আলু আর এটা কোনি অলরেডি বয়ল বয়ল করা হইছে এটা আমি মুঠি লছো পুরি জেনে কে মুঠে সো তেনে কে মুঠে লছো বাৰ অলপ আকো রিফাইনারে হানিছো তার পিছত এটো এখিনি মই পিটিকা কৰি লছো আর এতিয়া অকনমান ভাজি আছ আর ইয়া নহৰু তিনি খিলা নহৰু আপোনালোকে জলকীয়া দিব পাৰে যেহেতু সৰু লৰা ছোৱালীয়ে খাব সেইকাৰণে মই দিয়া নাই বাৰু আৰু ইয়াতে দিছো অকণমান এয়া মছলা গুড়ি জিৰা গুড়ি ধনিয়া গুড়ি অকণমান জ্বলা জলকীয়া গুড়ি আৰু চাট মছলা দিব পাৰে খাই বহুত টেষ্টি লাগিছে আৰু ইয়াতে অকণমান এয়া চচ দিম দেখিছে খাই বহুত টেষ্ট লাগিব আৰু ইয়া অকণমান দিছো মেয়নিজ ৰুটিটো বনাই ল'লো আৰু এতিয়া ইয়াতে এইটো দিম এয়া এইটো এইফালে এইটো বনাই লৈছোঁ একদম বঢ়িয়াকৈ ধুনীয়াকৈ বেলি ল'লোঁ আৰু এতিয়া ভাজি ল'লোঁ এইফালে এয়া আমাৰ টাৱাৰ তেল গৰম হৈছে এতিয়া ইয়াতে পৰঠাখন দি দিম আমাৰ পৰঠাখন একদম ধুনীয়াকৈ হৈ গৈছে এয়া একদম বঢ়িয়াকৈ হৈছে আমাৰ ফাইনেলি পৰঠা ৰেডি হৈ গ'ল এয়া আমাৰ অকণমান দেখাইছোঁ বাৰু কেনেকুৱা হৈছে এয়া হৈ গ'ল আমাৰ এতিয়া আমাৰ পৰঠাখনৰ ভিতৰত দেখাই দিছোঁ বাৰু এয়া এনেকুৱা হৈছে একদম পূৰা সিজি গৈছে একো নাই এয়া দেখিছে ধুনীয়াকৈ সিজি গৈছে